মদ খাইছিলো ৰাস্তাৰ চাইডত নাই মই একো নাই মই মদে খাইছোঁ খালি তাৰ এজন আছিলে মোৰ লগত তাৰ নাম সুজন আলী তো আচলতে গাড়ী আহিছিলে মই উঠি গৈছোঁ আৰু ভৰিত মাৰিছিলে মোৰ লগত একো নাই মই মোৰ লগত একো নাই মই আজি মুম্বাইৰ পৰা আহিছোঁ মুম্বাই টিকেটো ইয়াতে লৈছে 11:30 মই মুম্বাইৰ পৰা আহিছোঁ মুম্বাইত মই কাম কৰোঁ কেটাৰিঙত আজি আহিছোঁ অনলাইন টিকেট কাটি আহিছোঁ তৎকালত টিকেট লৈছে ছাৰবিলাক টিকেটো লৈ গৈছে মই মই মুম্বাইৰ পৰা আজি আহিছোঁ 11:30 মাজত আৰু এনকাউণ্টাৰ হৈছে কেইটা বজাত এইটো আমিতো চুলাই খাই আছিলোঁ বহি ৰাস্তাৰ চাইডত এইটোতো তিনিটা এনেকৈ তিনিটা চাৰিটা বজাত হ'ব পাৰে আমি বহি খাই আছোঁ ৰাস্তাৰ চাইডত নাই মোৰ লগত একো একো নাই ছাৰ মই মোৰ লগত একো নাই ছাৰ তাৰ লগত থাকিব মোৰ সেইটো লগতে এটা আছিলে সেই তাৰ লগত থাকিব পাৰে ক'ব নোৱাৰোঁ মই মদ খাব পাৰোঁ মাতিছিলে নাই তাক অঁ আমাৰ ছিক্ৰেট ইনফৰ্মেশ্যন আছিলে যে কোনোবাই যদি ড্ৰাগছ টেলিফোন ডিলিং কৰিব দিওঁ সেই মতে আমি ক'ব পাৰোঁ আমাৰ ক্ৰাইম ব্ৰাঞ্চ টীম আছিলে আমাৰ ষ্টাফ আছিলে থানাৰ পৰা ষ্টাফ আছিলে আমাৰ পিঅ'টো আছিলে আমাৰ কাঞ্চি বজাৰৰ ওচৰত কাঞ্চি বজাৰৰ ওচৰত ব্যক্তি মোটামুটি চাৰিজন আছিলে চাৰিজনত তেওঁলোকে ডিল কৰা অৱস্থাত আমি দেখা পালোঁ তেওঁলোকে দেখা পোৱাৰ পাছত তেওঁলোকৰ কাৰ্ডটো ক'বলৈ যাওঁতে তেওঁলোকক আমাৰ বেছিভাগ আমাৰ কি বুলি কয় চিপাহী এজন তেওঁ গোটেই মাৰি মাৰি পিনে এজন কুচকি আছিলে নামটো শৰীফুদ্দিন আলী চৰি শৰীফুদ্দিন তেওঁ গোটেই মাৰিছিলে তাৰপাছত আমাৰ চেল্ফ ডিফেন্সৰ কাৰণে আমাৰ চিপাহীজনটো তেওঁৰ চেল্ফ ডিফেন্সৰ কাৰণে ফায়াৰিং কৰিব লাগে লেফ্ট চাইডত তেওঁৰ লেফ্ট চাইড ভৰিত তেওঁ লাগিব ভৰিত কিবা গুলি আৰু আমি বাইদেউহঁতে ড্ৰাগছো প্ৰিপেয়াৰ হৈছে ঘটনাৰ পৰা দুজনে এতিয়া পলায়ন হৈছে আৰু তেওঁলোকে আমি দায়িত্ব কৰিবলৈ চেষ্টা কৰি আছোঁ ক'ত গুলি লাগিছে আচ্ছা ভৰিত লাগিছে তেওঁ মদ খাইছিলোঁ ৰাস্তাৰ চাইডত নাই মই একো নাই মই মদে খাইছোঁ খালি তাৰ এজন আছিলে মোৰ লগত তাৰ নাম সুজন আলী তো আচলতে গাড়ী আহিছিলে মই উঠি গৈছোঁ আৰু ভৰিত মাৰিছিলে মোৰ লগত একো নাই মই মোৰ লগত একো নাই মই আজি মুম্বাইৰ পৰা আহিছোঁ মুম্বাই টিকেটো ইয়াতে লৈছে